নমস্কার, ওয়েলকাম ব্যাক টু মাই ইউটিউব চেনেল বাবুস ক্লিকস। পঞ্চম শ্রেণী ছাত্রসকল, অনলাইন 15 বিৰ 8 নম্বৰটো তোমালোকক দিবলৈ ওলাইছোঁ। ইয়াৰ আগতে এই চেপ্টাৰৰ ভিডিঅ' মই দিয়া আছে, কোনোবাই চোৱা নাই তেতিয়াহ'লে এই ভিডিঅ'ৰ ডিছক্ৰিপশ্যনত তাৰ লিংকটো পাবা, তাত গৈ তোমালোকে বাকী অংকখিনি চাব পাৰিবা। তো অহা আজিৰ ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। তো ইয়াত দিয়া আছে 8 নম্বৰত, দুখন খেলপথাৰ আছে, এখনৰ দীৰ্ঘ 120 মিটাৰ আৰু প্ৰস্থ 52 মিটাৰ, আনখন খেলপথাৰৰ দীৰ্ঘ 110 মিটাৰ আৰু প্ৰস্থ 62 মিটাৰ, কোনখন খেলপথাৰ ডাঙৰ আমাক উলিয়াব দিছে। আমি কি কৰিব লাগিব, দুখন খেলপথাৰৰ আমি কালিটো উলিয়াই ল'ব লাগিব, আৰু কালিটো যিটো ডাঙৰ হ'ব সেইটো সেইখন খেলপথাৰ আমাৰ কি হ'ব, ডাঙৰ হ'ব। তো প্ৰথমখন খেলপথাৰৰ আমাৰ দীৰ্ঘ দিয়া আছে 120 মিটাৰ, প্ৰস্থ দিয়া আছে 52 মিটাৰ। এতেকে খেলপথাৰখনৰ কালি আমাৰ কিমান হ'ব, খেলপথাৰখনৰ কালি আমাৰ কি হয়, দিক পূৰণ প্ৰস্থ, হয়নে? কালিৰ সূত্ৰটো, গতিকে দিক কিমান, 120 ইনটু প্ৰস্থ কিমান, 52, আৰু এইখিনি কি হ'ব, বৰ্গ মিটাৰ হ'ব। কালিৰ একক হৈছে বৰ্গ মিটাৰ, মানে বৰ্গ একক, হয়নে? গতিকে সেইকাৰণে বৰ্গ মিটাৰ হ'ব। এতিয়া এইখিনি আমি পূৰণ কৰিলে কিমান পাম, 120 আৰু 52, 200, 2 × 4, 2 × 2, 500, 5 × 10, 7 × 1, 5 × 5, 6, 0, 4, 2, 6, তো 6240 বৰ্গ মিটাৰ। তো আনখন খেলপথাৰৰ দিক দি আছে আমাৰ 110 মিটাৰ, প্ৰস্থ দি আছে 62 মিটাৰ। এতিয়া খেলপথাৰখনৰ আমাৰ কালি কি হ'ব, এইখনৰ খেলপথাৰখনৰ কালি হ'ব কিমান, 110 × 62, 110 × 62, 200, 2 × 2, 2 × 2, 600, 6 × 6, আকৌ কি হ'ব, 6 × 6, 0, 2, 8, 6, আমি কিমান পালোঁ, 6820, অৰ্থাৎ 6820 বৰ্গ মিটাৰ। তো ইয়াত পাইছিলোঁ 6240, আৰু ইয়াত কি পালোঁ, 6820। গতিকে আমাৰ কি হ'ল, আনখন খেলপথাৰ অৰ্থাৎ দ্বিতীয়খন খেলপথাৰ আমাৰ কিমান কি হ'ব, ডাঙৰ হ'ব। এতেকে দ্বিতীয় খেলপথাৰখন ডাঙৰ হ'ব। তো এইখিনি আছিল ভিডিঅ'টোত, বাকী চেপ্টাৰৰ ভিডিঅ' আগতে দিয়া আছে, যদি কোনোবাই চোৱা নাই এই ভিডিঅ'ৰ ডেছক্ৰিপশ্যন তাৰ লিংকটো পাবা, তাত গৈ তোমালোকে বাকী ভিডিঅ'খিনি চাব পাৰিবা। তো ভিডিঅ'টো চাই ভাল লাগিলে ভিডিঅ'টো লাইক কৰিবা, চেনেলটো ছাবস্ক্ৰাইব কৰিবা। তো আজিলৈ বাই বাই, থেংক ইউ।